আমাৰ যিখন মূল কমলাবাৰী সত্ৰলৈ আহি ইয়াত আপোনালোকে ইমান সুন্দৰভাৱে আজিকালি আজি মানে আপোনালোকৰ দৃশ্য গ্ৰহণৰ কাম কৰিছে আপোনাৰ সন্মান। মই এনেই মানে থিয়ৰিটিকেলি মই প্ৰত্যেকটো ঠাই প্ৰত্যেকটো স্থান য'ত হাজাৰজনৰ বিশ্বাস জড়িত হৈ আছে তাত আহি সদায় মনটো ভাল লাগে। হাজাৰজনৰ বিশ্বাস বিশ্বাসে তাক শক্তিশালী কৰি তোলে। কিন্তু ব্যক্তিগতভাৱে বহুত জেগাত যাবলৈ পোৱা নাই, য'ত য'ত গৈছোঁ আজিলৈকে ভাল লাগিছে। ইয়ালৈ আহি বিশেষকৈ ভাল লগাৰ কাৰণটো এইটো, ইয়াত থকা মানুহখিনি বৰ মানে বৰ সৰল সহজ আৰু ইয়াত সোমাই যিটো পৰিৱেশ প্ৰাকৃতিক পৰিৱেশ এতিয়াও ইয়াত ইমান সুন্দৰকৈ আছে, ইয়াত আমাৰ কাম কৰি ভাল লাগিছে। দ্বিতীয় কথা, যিবোৰ ঠাই পুৰণি ডিজাইনত বনোৱা বস্তুবিলাক যিবোৰ আছে এইবোৰ তেনেকেই ৰাখি থোৱা হৈছে যে সেইটো বস্তু এটা বিৰাট মোৰ ভাল লগা কথা। তাৰোপৰি আজি ইয়াতে এসাঁজ ভাতো খালোঁ, ঈশ্বৰে মোৰ আজি ভাত মুঠি ইয়াতে নিকৰালে, গতিকে খায়ো বৰ ভাল লাগিল। নিৰামিষ ভাত ইমান সোৱাদ হ'ব পাৰে বুলি মই কল্পনা কৰা নাছিলোঁ, ভাল লাগিল। মোৰ গোটেই এক্সপিৰিয়েঞ্চটো বিৰাট ধুনীয়া। ধন্যবাদ, আপুনিও ইয়ালৈ অহাৰ কাৰণে আমাৰ খুব ভাল লাগিলে। আপোনাক ভগৱন্তই ভালে ৰাখক।